পায় তেতে এতিয়াৰ পৰা সাৱধান হওক, কাৰণ আপুনি বজাৰৰ পৰা ক্ৰয় কৰি অনা গাখীৰ হ'ব পাৰে ভেজাল, পুষ্টিকৰ বুলি ভবা গাখীৰ নহ'ব পাৰে স্বাস্থ্যসন্মত। ঘোঁৰা গাঁৱত স্বাস্থ্য বিভাগে অভিযান চলাই নষ্ট কৰিলে প্ৰায় 50 লিটাৰ ভেজাল গাখীৰ। আপুনি বাৰু গাখীৰ বুলি অধিক দামত পানী কিনিছে নেকি? এই দৃশ্যলৈ মন কৰকচোন, গাখীৰ বজাৰলৈ বিক্ৰী কৰিবলৈ আনি কিদৰে পেলাই দিব লগা হৈছে। মৰিগাঁও জিলাৰ ঘোঁৰাগাঁও অঞ্চলৰ বজাৰসমূহত 8 মাৰ্চত স্বাস্থ্য বিভাগে অভিযান চলাই বজাৰলৈ বিক্ৰীৰ বাবে অনা গাখীৰৰ নমুনা সংগ্ৰহ কৰি পৰীক্ষাগাৰত পৰীক্ষা কৰি পানী থকা গাখীৰ চিনাক্ত কৰি এনেদৰে পেলাই নষ্ট কৰে। আমাৰ অসমত আমাৰ লেবৰেটৰীত এখন গাড়ী আছে, বিভিন্ন জিলাত গৈ ইয়াৰ গাখীৰ মানে মিল্ক এণ্ড মিল্ক প্ৰডাক্ট এইবিলাক আমি টেষ্ট কৰা হয়। আৰু ইয়াত এনেকুৱা এটা ব্যৱস্থা আছে যে লগে লগে টেষ্ট কৰি ৰিপৰ্ট দি দিব পাৰে। আৰু আমি এটা কাম কৰিব পাৰোঁ, ইয়াৰ পৰা যদি কেতিয়াবা বেয়া পোৱা যায় যে আমি দৰকাৰ হ'লে সেইখিনিৰ পৰা ফৰ্মেল চেম্পল লৈ কোৰ্টত কেছ কৰিব পাৰোঁ, মানে পুলিচ কেছ বা এইবিলাক হ'ব। কিন্তু যদি তেওঁলোকে কেতিয়াবা এনেকুৱা হয়, যিহেতু তেওঁলোকে বিক্ৰী কৰা মানুহবিলাকে যেতিয়া কনভিন্স হয় যে আমি এইখিনি মানে পানী দি আনিছে, পানী ওলাইছে, তেওঁলোকে আমি ডেষ্ট্ৰয় কৰাই দিছোঁ। আৰু বহু ক্ষেত্ৰত আমি ফৰ্মেল চেম্পল ল'ব লাগে, লৈ তেওঁলোকক আমি কোৰ্ট প্ৰচেছ কৰিব লাগে, নিয়মটো সেইটোৱে। কিন্তু অলপ অলপ গাখীৰ আনিছে, 3 লিটাৰ 4 লিটাৰ 5 লিটাৰ, তেওঁলোকক আমি ডেষ্ট্ৰয় কৰাই দিছোঁ। এনেকৈ আমি 5 লিটাৰ কৰিছোঁ 3টা, তাত এটা ভাল ওলাইছে। আপোনাৰ বুঢ়াগাঁৱত এতিয়া 3টা এতিয়ালৈকে কৰিছোঁ, 3টা আটাইকেইটাতে পানী আছে। এনে ভেজাল গাখীৰ বিক্ৰী কৰিলে আইন ব্যৱস্থা লোৱাৰ কথা উল্লেখ কৰে স্বাস্থ্য।